অত্যন্ত দুখৰে এই প্ৰতিবেদন দৰ্শকলৈ বুলি আমি আগবঢ়াইছোঁ। আচলতে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰখনৰ প্ৰকৃততে হৈছে কি? বিশ্বগুৰু ভাৰতক ৰঙা চকু দেখুৱাই ভাৰতীয় নাগৰিকক মৃত্যুদণ্ডৰ শাস্তিৰে দণ্ডিত কৰিব পৰা হ'ল কাটাৰে। কেৱল ভাৰতক বিশ্বৰ বুকুত প্ৰতিষ্ঠা কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহৰহ চেষ্টা কৰা বুলি বিজেপিৰ নেতা পালি নেতা তথা ভক্তগণে মুখৰে আস্ফালন কৰি থকাৰ সময়তে এক উদ্বেগজনক খবৰ আহিছে। বৃহস্পতিবাৰে কাটাৰৰ পৰা অহা এক খবৰে উৎকণ্ঠিত কৰি তুলিছে সমগ্ৰ দেশবাসী। প্ৰায় 14 মাহ এটাও ফুটাৰে পোহৰ সুৰকিব নোৱাৰা অন্ধকাৰ কোঠৰীত ৰখাৰ পাছতে ভাৰতীয় নৌসেনাৰ 8গৰাকীকৈ প্ৰাক্তন বিষয়াক মৃত্যুদণ্ডৰ শাস্তি প্ৰদান কৰিছে কাটাৰৰ প্ৰথম পৰ্যায়ৰ আদালতে। এলাপেচা ভাৰতীয় নাগৰিক নহয় দেই তেওঁলোক। মুঠ 8জনৰ 4জন কামাণ্ডাৰ, 3জন কেপ্টেইন আৰু 1জন নাবিক আছিল। কেপ্টেইন নৱতে সিং গিল, কেপ্টেইন সৌৰভ বশিষ্ঠ, কামাণ্ডাৰ পুৰেন্দু তিৱাৰী, কেপ্টেইন বীৰেন্দ্ৰ কুমাৰ ভাৰ্মা, কামাণ্ডাৰ সুগুণাকৰ পাকলা, কামাণ্ডাৰ সঞ্জীৱ গুপ্তা, কামাণ্ডাৰ অমিত নাগপাল আৰু নাবিক ৰাগেশ। কাটাৰৰ দৰে মধ্যপ্ৰাচ্যৰ সৰু দেশ এখনৰ বিশ্বগুৰু ভাৰতৰ 8গৰাকীকৈ নৌসেনাৰ প্ৰাক্তন বিষয়াক 14 মাহে কাৰাৰুদ্ধ কৰি ৰাখিবলৈ সাহস হ'ল। যোৱা বছৰ অৰ্থাৎ 2022 চনৰ 30 আগষ্টৰ নিশা কাটাৰৰ চোৰাংচোৱা সংস্থা ষ্টেট ছিকিউৰিটি ব্যুৰোৱে এইসকলক গ্ৰেপ্তাৰ কৰিছিল। অৱশেষত ইজৰাইলৰ হৈ চোৰাংচোৱা কৰাৰ অভিযোগত মৃত্যুদণ্ডৰে চৰম শাস্তি ঘোষণা কৰিলে 8গৰাকীকৈ নৌসেনা বিষয়াক। অথচ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন ভাৰত চৰকাৰৰ বৈদেশিক মন্ত্ৰণালয়ে প্ৰায় 15 মাহে মুখ মেলি চায়েই থাকিলে। বৰ্তমানলৈকে কাটাৰৰ পৰা বিষয়া কেইগৰাকীক ঘূৰাই অনাৰ ব্যৱস্থা কৰা বুলি খবৰ লাভ কৰা নাই। এই কাটাৰ নামৰ মধ্যপ্ৰাচ্যৰ দেশখনৰ মাটিকালি কিমান জানেনে? আপুনি যদি গুগলত চাৰ্চ কৰে তেন্তে দেখা পাব মাত্ৰ 11,571 বৰ্গ কিলোমিটাৰ আৰু 2021 চনৰ লোকপিয়ল অনুসৰি জনসংখ্যা মাত্ৰ 26.9 লাখ। ভাৰতৰ মাটিকালিৰ লগততো তুলনাই নহয়। অসমৰ মাটিকালিৰ কথাটো বাদেই দিছোঁ। আনকি মণিপুৰ ৰাজ্যৰে মুঠ মাটিকালি হৈছে 22,327 বৰ্গ কিলোমিটাৰ, অৰ্থাৎ মণিপুৰৰো আধা কাটাৰৰ মাটিকালি। তেনেকুৱা এখন সৰু দেশেই ভাৰত চৰকাৰৰ হেমাহিৰ ফলত প্ৰাক্তন নৌসেনা বিষয়া কেইগৰাকীক কঠোৰতম শাস্তি হিচাপে মৃত্যুদণ্ডৰে দণ্ডিত কৰিবলৈ সাহস পালে। অথচ 15 মাহেই মণিপুৰৰ ক্ষেত্ৰত নিমাতী কন্যাৰ ভাও জোৰাৰ দৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও চকু মুদা কুলিৰ ভাও ধৰিলে। এই ক্ষেত্ৰত বিষয়া কেইগৰাকীক ঘূৰাই অনাটো বাদেই দিছোঁ। এটা টুইটো কৰিবলৈ আহৰি নহ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। এইখিনিতে ডাঙৰ কথা এটা উল্লেখ কৰি থওঁ। এইসকলৰ মাজৰ কামাণ্ডাৰ পুৰেন্দু তিৱাৰীক প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে 2019 চনত প্ৰৱাসী ভাৰতীয় সন্মান পুৰস্কাৰেৰে সন্মানিত কৰিছিল। ৰাষ্ট্ৰপতিৰ পুৰস্কাৰ লাভ কৰা এগৰাকী প্ৰাক্তন বিষয়াৰ এই দুৰ্দশা একমাত্ৰ মোদী চৰকাৰৰ বৈদেশিক মন্ত্ৰণালয়ৰ সোপা ঢিলাৰ নীতিৰ বাবে হোৱা নাই জানো। এটা কথা মন কৰিব, কাটাৰৰ লগততো ভাৰতৰ এক মধুৰ বাণিজ্যিক সম্পৰ্ক আছিল, সম্পৰ্কটো গাঢ় আছিল। কিন্তু হঠাৎ কিয় ভাৰতৰ বিৰুদ্ধে ইমান কঠোৰ হৈ পৰিছে কাটাৰ? এইগৰাকী বিজেপিৰ মুখপাত্ৰ নুপুৰ শৰ্মাৰ কথা মনত আছেনে? 2022 চনত এইগৰাকী নুপুৰ শৰ্মাই চৰম ইছলাম বিৰোধী মন্তব্য কৰাৰ পাছতে প্ৰথমে ভাৰতক আনুষ্ঠানিকভাৱে ক্ষমা খুজিবলৈ দাবী উঠাইছিল কাটাৰে, আৰু লগে লগেই বিজেপিয়ে দলৰ পৰা বহিষ্কাৰ কৰিছিল বিজেপিৰ বিতৰ্কিত মুখপাত্ৰ নুপুৰ শৰ্মাক। কিয়নো কাটাৰৰ সৈতে বহু কথাৰে লিংক আছে ভাৰতৰ। ভাৰতৰ 8 লাখৰো অধিক নাগৰিকে কাটাৰত কৰ্মসূত্ৰে আছে। গতিকে সেইসকলক নিৰাপত্তা দিয়াটো ভাৰত চৰকাৰৰ দায়িত্ব আৰু কৰ্তব্য। বিগত কিছু বছৰ ধৰি কাটাৰৰ সৈতে ভাৰতৰ এক সু বাণিজ্যিক সম্পৰ্ক চলি আছিল। $15 বিলিয়ন অৰ্থাৎ 1,20,000 কোটি টকাৰ LNG আৰু LPG আহে কাটাৰৰ পৰা। কাটাৰৰ বাবে ভাৰত একেবাৰেই গুৰুত্বপূৰ্ণ। এইবাবেই গুৰুত্বপূৰ্ণ কিয়নো ভাৰতে কাটাৰক ছিকিউৰিটি এষ্টাব্লিছমেণ্ট ট্ৰেইনিঙৰ দিশত সহায় কৰিছিল। গতিকে দুয়োখন দেশৰ মাজত ভাল সম্পৰ্ক আছিল বুলি এইবোৰ কথাৰ পৰাই গম পোৱা যায়। কিন্তু একাংশ অন্ধভক্ত আৰু 2022 চনত নুপুৰ শৰ্মাৰ দৰে বিজেপি নেত্ৰীয়ে ইছলামোফোবিয়া বিয়পাই এই ভাল সম্পৰ্কটো জাবৰ দমৰ মাজলৈ দলিয়াই পেলালে। ভাৰতক লৈ কাটাৰৰ অসন্তুষ্টিৰ দ্বিতীয়টো কাৰণ হৈছে ইজৰাইল আৰু পেলেষ্টাইনৰ সংঘাত। মন কৰিব, ভাৰতে কেতিয়াও ইজৰাইল বা পেলেষ্টাইনক পোনপটীয়াভাৱে সমৰ্থন
কৰা নাছিল। আনকি প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে কৈছিল, মধ্যপ্ৰাচ্যত স্থায়ী শান্তিৰ বাবে ইজৰাইলে অবৈধভাৱে দখল কৰা পেলেষ্টাইনী ভূমি খালী কৰিব লাগিব। কিন্তু হামাছ বাহিনীয়ে ইজৰাইলক আক্ৰমণ কৰাৰ ঠিক পাছতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁৰ সম্পূৰ্ণ সহানুভূতি ইজৰাইলৰ পক্ষত দি দিলে। তেতিয়াই কাটাৰ আৰু ভাৰতৰ মাজৰ সম্পৰ্ক যেন এক প্ৰকাৰে ডাষ্টবিনতে দলিয়াই পেলোৱা লেখীয়া হ'ল। মণিপুৰৰ ভাতৃঘাটী সংঘাতৰ ফলত সৃষ্টি হোৱা ৰক্তাক্ত জৰ্জৰ পৰিস্থিতি দেখা নোপোৱা আৰু 79 দিনে মৌন হৈ থকা মোদীয়ে এঘণ্টাৰ ভিতৰতে বাতৰি প্ৰকাশ পোৱাৰ টুইট কৰি দেখুৱাই দিলে যেন ভাৰত ইজৰাইলৰ এখন ঢাল। তাৰ পাছৰ পৰিস্থিতিটো দেখিছেই, ভাৰতৰ প্ৰেক্ষাপটৰ বিভিন্ন সমস্যাৰ আলোচনা কৰাৰ পৰিৱৰ্তে 24 ঘণ্টাই যেন ইজৰাইল পেলেষ্টাইনৰ সংঘাত দেখুৱাত ব্যস্ত হৈ পৰিল গডি মিডিয়া। সম্পূৰ্ণ প্ৰপাগণ্ডা সৃষ্টি কৰি ভাৰতৰ মুছলমানসকলৰ মাজত ত্ৰাসৰ সৃষ্টি কৰাত উঠি পৰি লাগিল গডি মিডিয়া। ইজৰাইল পেলেষ্টাইনলৈ এদিনতে ভিছা প্ৰস্তুত কৰি সাংবাদিকক গ্ৰাউণ্ড জিৰ' কৰিবলৈ পঠিয়াই দিয়া হ'ল। অৱশ্যে প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী মনমোহন সিঙৰ পেলেষ্টাইনক লৈ যি স্থিতি, সেই স্থিতিৰ শেহতীয়াভাৱে অনুকৰণ কৰি পাছত আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক'লে যে আমি হামাছৰ বিৰুদ্ধে আছোঁ, কিন্তু পেলেষ্টাইনৰ গৃহভূমি লাভ কৰাটো তেওঁলোকৰ বাবে অত্যন্ত জৰুৰী। কিন্তু ভক্তগণে এতিয়াও ইজৰাইলৰ পক্ষত অৱস্থান কৰি থাকিলেও এটা কথা পাহৰি গ'লে নহ'ব যে কাটাৰৰ নিচিনা দেশ এখনে পেলেষ্টাইনৰ পক্ষত থিয় দিছে। কাটাৰ পেলেষ্টাইনৰ সমস্যাৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। এইখিনিতে আমি উল্লেখ কৰি থওঁ, যোৱা 25 অক্টোবৰৰ দিনা বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী তথা সময়ে সময়ে বিতৰ্কিত মন্তব্যৰে সংবাদ শিৰোনাম দখল কৰা কংগনা ৰানাৱতে দিল্লীত থকা ইজৰাইলৰ দূতাবাসত ইজৰাইলী ৰাজদূতক সাক্ষাৎ কৰে। তেওঁৰ হিন্দী ছবি তেজস্বৰ মুকলিৰ পূৰ্বে ইজৰাইলী ৰাজদূত নাৱৰ গিলোনক সাক্ষাৎ কৰি সন্ত্ৰাসবাদৰ বিৰুদ্ধে ইজৰাইলক সমৰ্থন জনায় কংগনাই। লগতে ইনষ্টাগ্ৰামত এটা ভিডিঅ' আপলোড কৰি ইজৰাইলৰ সমৰ্থনত কেপশ্যনো লিখিছিল কংগনাই। ভাবকচোন, এখন ছবি মুকলি কৰিবলৈকে ইজৰাইল পেলেষ্টাইন সংঘাতক ব্যৱহাৰ কৰি কিমান তললৈ নামি পেলাই নাটকবাজি কৰিলে এইগৰাকী অভিনেত্ৰীয়ে। এইবোৰ কাৰকেও কাটাৰক ভাৰতৰ প্ৰতি অসন্তুষ্টি বৃদ্ধি কৰিছে নেকি, যেনেকৈ বিজেপিৰ বহিষ্কৃত নেত্ৰী নপুৰ শৰ্মাৰ ক্ষেত্ৰত হৈছিল। এইবোৰ কাৰকেও বৃহস্পতিবাৰে আঠগৰাকীকৈ প্ৰাক্তন নৌসেনা বিষয়াক মৃত্যুদণ্ডৰ দৰে শাস্তি বিহাৰ কাৰক হিচাপে থিয় দিছে নেকি? কিয়নো কাটাৰে ইজৰাইলক কেতিয়াও সমৰ্থন নকৰে বা সদায় পেলেষ্টাইনৰ পক্ষতে থিয় দি আহিছে কাটাৰে। এটা কথা আমি মনত পেলাই দিওঁ, চলিত বৰ্ষৰে যোৱা 13 ছেপ্টেম্বৰত জম্মু আৰু কাশ্মীৰৰ অনন্তনাগ জিলাত সন্ত্ৰাসবাদীৰ আক্ৰমণত 2 সেনা বিষয়া আৰু 1 আৰক্ষী বিষয়াই শ্বহীদী বৰণ কৰিছিল। 19 ৰাষ্ট্ৰীয় ৰাইফলছৰ কৰ্ণেল মনপ্ৰীত সিং, মেজৰ আশিষ ধনচাক আৰু জম্মু কাশ্মীৰৰ অনন্তনাগৰ উপ আৰক্ষী অধীক্ষক হুমায়ুন মুজামিল ভাট্টে শ্বহীদী বৰণ কৰিছিল। 2 সেনা বিষয়াসহ 1 শীৰ্ষ আৰক্ষী বিষয়া শ্বহীদ হোৱাৰ ঘটনাই সমগ্ৰ দেশবাসীকে শোকত ম্ৰিয়মান কৰি তোলাৰ সময়তে, কিন্তু দেশৰ বাবে দুখজনক সময়তো প্ৰধানমন্ত্ৰী মোদীয়ে বিজেপি নেতা কৰ্মীৰ সৈতে আনন্দ উল্লাসে কৰি দিনটো পাৰ কৰিছিল দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত। সমগ্ৰ ভাৰতবাসী শোকত স্তব্ধ হৈ থকা দিনটোতে দিল্লীত বিজেপিৰ নেতাকৰ্মীয়ে মোদীলৈ কৰিলে পুষ্পবৰ্ষণ। মোদীয়েও হাতযোৰ কৰি হাঁহি হাঁহি গ্ৰহণ কৰে পুষ্পবৃষ্টি। বীৰ শ্বহীদৰ বিষয়ে কি জনা নাছিল নেকি দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে? ঠিক তেনেদৰে বৃহস্পতিবাৰে দেশবাসীলৈ অহা এই দুখৰ খবৰৰ পাছতো কিন্তু মোদীক দেখা পোৱা গ'ল ভোটৰ ৰাজনীতি কৰাতহে। ভোটৰ ৰাজনীতি আৰু প্ৰচাৰ আৰু প্ৰপাগণ্ডামূলক বিষয়বোৰত প্ৰধানমন্ত্ৰী মোদীয়ে টুইটাৰযোগে সততে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আহিছে। কিন্তু এতিয়া 8 বিষয়াৰ কঠোৰতম শাস্তিৰ বিষয়টোৰ ক্ষেত্ৰত মৌন হৈ থাকিল মোদী, এটাও টুইট নাই। তাৰ বিপৰীতে মোদীয়ে বৃহস্পতিবাৰ দিনটোত গোৱাত উদ্বোধন কৰিলে 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱ। অন্যফালে বিষয়টোক গুৰুত্ব সহকাৰে ল'বলৈ বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হস্তক্ষেপৰ বাবে আস্ফালন কৰিয়ে থাকিল বিৰোধী পক্ষই। কিন্তু এতিয়ালৈকে গা লৰা নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বা কেন্দ্ৰীয় চৰকাৰৰ যি বৈদেশিক মন্ত্ৰণালয়ৰ। আৰু এই ক্ষেত্ৰত যি 8 প্ৰাক্তন নৌসেনা বিষয়া বা নাবিক তেওঁলোকৰ পৰিয়ালৰ হৈ আমিও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে দেশৰ যি বৈদেশিক পৰিক্ৰমা মন্ত্ৰণালয় তেওঁলোকক আমিও অনুৰোধ জনাইছোঁ যাতে
সেই যি আঠগৰাকী প্ৰাক্তন নৌসেনা বিষয়া তেওঁলোকক যাতে উভতাই অনাৰ ক্ষেত্ৰত ভাৰত চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰে, তেতিয়াহে বিশ্বগুৰু ভাৰতক বিশ্বৰ ক্ষেত্ৰত ক্ষেত্ৰখনত যি বিশ্বগুৰু সেয়া বিশ্বগুৰু হিচাপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ব ভাৰতে নিজকে। আমাৰ এই বিশেষ প্ৰতিবেদনৰ মোৰ সৈতে সহায় সহযোগিতা আগবঢ়ালে ভিডিঅ' জাৰ্ণেলিষ্ট মৃন্ময় বড়োৱে আৰু ভিডিঅ' এডিটৰ চন্দন ওৱাৰীয়ে। আৰু এই মুহূৰ্তত মই কল্পজ্যোতি শইকীয়াই বিদায় লৈছোঁ আৰু এনেধৰণৰ বিশ্লেষণাত্মক নিৰপেক্ষ বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব নৰ্থ ইষ্ট নাও। আৰু যদি আপোনালোকে আমাক ইউটিউবত চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি যি বেল আইকনটো আপোনালোকে দবাই দিব। আৰু যদিহে আপোনালোকে আমাক ফেচবুকত চাই আছে তেতিয়াহ'লে নৰ্থ ইষ্ট নাও ভিডিঅ' আৰু এনি নাও নিউজ যি ফেচবুক পেজ সেয়া লাইক আৰু ফ'ল' কৰিব। আৰু এই ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত আপোনালোকে তাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব পাৰে। আৰু ইয়াৰ লগে লগে মই কল্পজ্যোতি শইকীয়াই বিদায় লৈছোঁ। ধন্যবাদ।